হেল্ল' নমস্কাৰ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে তো গম পাইছেই নহয় আজি ভিডিঅ'টো মই কিহৰ ওপৰত লৈ আহিছোঁ বহুতে চাগে ভালো পাইছে এইটো কণ্টেণ্টটো লৈ অহাৰ কাৰণে কিছুমানে আৰু এটা কমেণ্ট দি আছিলে যে ভূমিকম্প আহি থাকে নেকি তোমাৰ ভিডিঅ'ত বুলি ভূমিকম্প নহয় এইটো এটা এডিট এপটোহে ইউজ কৰোঁ যেনেকুৱাকৈ ভূমিকম্পটো হৈয়ে থাকে আকৌ কিছুমানে কৈ আছিলে যে তুমি কিয় নোকোৱা এইটো প্ৰশ্নটো সুধিলে মানে চবকে মই ইমান ৰিপ্লাই দিম সেইকাৰণে মই ভাবিছিলোঁ এটা প্ৰপাৰ এটা ভিডিঅ' ল'ম লৈ আহিম সেইটো দিলে আপোনালোকে চবে বুজি পাব আৰু মই যিখিনি জানো সেইখিনি ক'বলৈ চেষ্টা কৰিম আৰু আপোনালোককো জনাম তো আজিকোনো ধৰণৰ ব্লগো নাই ৰেচিপিও নাই আজি হ'ল মই কেনেকৈ ৰিলচ বনাওঁ বহুত বেছি মৰম দিছে ৰিলচবোৰত এইকেইদিনত সেইকাৰণে বহুত বেছি ধন্যবাদ মানে ডান্সৰ ভিডিঅ'বোৰত ত' তাৰে লৈ আহিছোঁ মই কিহৰ ভিডিঅ' এডিট কৰোঁ কোনটো মই মোবাইল ইউজ কৰি আছোঁ বা কোনটো কেমেৰা মই ইউজ কৰি আছোঁ ভিডিঅ' ৰিলচৰ কাৰণে তো তাই মই লৈ লৈ আহিছোঁ উত্তৰ ত' প্ৰথম কথাটো হ'ল মানে প্ৰথম প্ৰশ্নটো হ'ল মোক মোবাইলটো কোনে ধৰি দিয়ে বা কেমেৰাটো কোনে ধৰি দিয়ে তো প্ৰথমতে মায়ে ধৰি দি আছিলে কিন্তু আমাৰ দোকানখনৰ লগতে মানে দিগদাৰ হৈ থাকে দোকানটো গৈ থাকিব লাগে মাজতে ফুটুক ফুটুককৈ সেইকাৰণে মই তাৰপিছত এদিন মানে এনেই ট্ৰাই কৰি থাকোঁতে ভাল লাগিল আৰু বহুত বেছি ধুনীয়া থাকিলোঁ মানে কোৱালিটিবিলাক সেইকাৰণে এতিয়াও মই নিজেই ষ্টেণ্ড কাৰ্টত লগাই লওঁ তেনেকৈ মই ডান্সৰ ভিডিঅ' বনাওঁ এইটো ৰুমতেই বনাওঁ আৰু বাহিৰত কেতিয়াবা বনালে ষ্টেণ্ড পাৰ্থটো বহুত ওজন হয় মোৰ তেনেকুৱাকৈ যোন যায় মোৰ লগত চবকে মই ধৰিব দিওঁ অকণমান মই ডিষ্টাৰ্ব দিওঁ আৰু সেইটো কাৰণে চৰি দেই ত' মই কিহত ভিডিঅ' এডিট কৰি আছোঁ বৰ্তমান সেইটো কৈ দিওঁ ব্লগবোৰৰ কথা নহয় ৰিলচবোৰৰ কথা ইউজ কৰোঁ মানে ডান্সৰ ভিডিঅ'ত মই মোবাইল ইউজ কৰোঁ আৰু মোবাইলটো হ'ল মোৰ আইফোন টুৱেলভ আৰু মই বেছিভাগ বেক কেমেৰাৰে ভিডিঅ' বনাওঁ কি চেল্ফি কেমেৰা হয় সেইটোৰে বনালে কোৱালিটিবিলাক ইমানো ভাল নাহে মানে স্পষ্টকৈ নিদেখি নামা সেইকাৰণে মই বেক কেমেৰাৰে ভিডিঅ' বনাই আছোঁ তো বেক কেমেৰাৰে বনোৱাত বহুত বেছি ভাল পাইছে আকৌ মানুহে একো নাই কেতিয়াবা চকুতে আকৌ এনেকুৱা সৰু হৈ যায় মোৰ সেনেকৈ নাজানো বেক কেমেৰাৰে যদি ৰিলচ বনাওঁ তেনেকুৱা হৈ যায় মই কোনটো ফিল্টাৰ ইউজ কৰোঁ মই কোনো ধৰণৰ ফিল্টাৰ ইউজেই নকৰোঁ ৰিলচ বনালে আগতে মানে এনেকুৱাকৈ লিপষ্টিং কৰোঁতে কিছুমান চিম্পুল চিম্পুল ইফেক্ট থাকে নহয় ফিল্টাৰ সেইবিলাক মানে ইউজ কৰিছিলোঁ কিন্তু এইকেইদিনত মই কোনো ধৰণৰ ফিল্টাৰ ব্যৱহাৰ কাৰণে যদি বিচাৰে আপোনালোকে সেই এপটোত মানে অকণমান টানো ব'ব পাৰে ন সেইকাৰণে ডাইৰেক্ট আপোনালোকে ইনষ্টাটোতো কৰিব পাৰিব ভিডিঅ' মোৰ নিচিনাকৈ মানে অহা যোৱা কৰি থাকে নহয় তেনেকুৱাকৈ ইনষ্টাটো অ'পেন কৰি ল'লোঁ তাৰপিছত এনেকুৱাকৈ মই ৰীলছত গ'লোঁ সেইটো দেখিছে নহয় মই ৰিলচত আহি গ'লোঁ তাৰপিছত বাৰু আপোনালোকক মই স্ক্ৰীণ ৰেকৰ্ডিংটো এইফালে মই লগাই দিম তাতে গৈ পিনে ধুনীয়াকৈ চাব তাৰপিছত ৰিলচত অহাৰ পিছত আপোনালোকে কিমান ছেকেণ্ডৰ কৰে সেইটো কৰি ল'ব তাৰপিছত ইফেক্ট বুলি পিনে আছে নহয় মিউজিকৰ তলত সেইটোত যাব গৈ পিনে চাৰ্জটোত চেকনি এখন থাকে নহয় সেই চেকনিখনৰ অপশ্যনটোত টিপি দিব তাৰপিছত তাতে চাৰ্জ কৰিব জুম ইয়াতে জুম জুম বুলি চাৰ্চ কৰাত ইয়াতে ঢেৰ অপচন আহিছে একদম গোটেইকেইটাই ভাল হয় গোটেইকেইটাই যিকেইটা নেকি আপোনালোকে ব্যৱহাৰ কৰিবলৈ বিচাৰে সেইকেইটা এনেকৈ ৰাখি পিনে ভিডিঅ' বনালেই হৈ গ'ল তাৰপিছত ইয়াতে এটা থাকে ফেচ জুম এটা সেইটোতো গৈ পিনে বনাব পাৰিব গোটেইকেইটা মানে বনাব পাৰিব মই তাতেও গৈ পিনে বনাওঁ তাৰপিছত যদি আকৌ এনেকুৱাকৈ নৰ্মেল কেমেৰাত মানে যদি কৰিবলৈ বিচাৰে তেতিয়াহ'লে গানটো বেলেগ এটা মোবাইলত বজাই ৰাখিব মই তেনেকুৱাকৈ কৰোঁ এইটো মোবাইলত গানটো বজাই ৰাখোঁ সেইফালে ৰাখি পিনে আগতে ভিডিঅ'টো শ্বুট কৰি লওঁ তাৰপিছত ভিডিঅ'টো শ্বুট কৰা হোৱাৰ পিছত আপোনালোকে কৰিব কি প্লে' ষ্ট'ৰত যাব প্লে' ষ্ট'ৰত গৈ পিনে ভিটা এপটো ডাউনলোড কৰিব বহুত বেলেগ বেলেগ এপ আছে ভিটা আছে আৰু কিবাকিবি আছে মই পাহৰিলোঁ বাকীবিলাকৰ নাম কিন্তু মই ভিটাটোৱে দেখাই দিওঁ ন ভিটাৰটোতে সহজ হয় তাৰপিছত ভিটাটোত যাব গৈ পিনে এনেকুৱাকৈ এখন চাৰ্ট এখন আহে লিষ্ট এখন আহে তাতে এগ্ৰী কৰি দিব এগ্ৰীটো ক্লিক কৰাৰ পিছতে সেয়া হৈ গ'ল দেখিছে নহয় একদম খালী হৈ গ'ল এতিয়া সু প্ৰজেক্টত যাব নিউ প্ৰজেক্ট ইয়াতে আপোনালোকে কোনখন ফটো চিলেক্ট কৰে সেইখন ফটো মানে চিলেক্ট কৰি ল'ব ফটো মানে ভিডিঅ' আৰু দেই যোনটো নেকি ৰিলচ চিলেক্ট কৰে সেইটো চিলেক্ট কৰি ল'ব ইয়াতে মই এটা লৈ লৈছোঁ ভিডিঅ' ল'ম যিকোনো এটা মই ভিডিঅ' লৈ লৈছোঁ অকল স্ক্ৰীণখনতো দেখিয়ে আছে ন তাৰপিছত এনেকুৱাকৈ অকণমান টাইম ল'ডিং হয় হোৱাৰ পিছত সেয়া আহি গ'ল আৰু আহি যোৱাৰ পিছত তলত এটা ইফেক্ট বুলি পিনে অপচন থাকে নহয় একদম তলত ইফেক্টটোত ক্লিক কৰিব তাৰপিছত ফেচ ইফেক্টত যাব ফেচ ইফেক্টতে হওক যি ইফেক্টতে হওক তাতে গৈ পিনে তাতে একদম চাৰ্চ কৰিব বস্তুবিলাক কোনফালে কি কি আছে যোনটো নেকি ইফেক্টেই আপোনালোকৰ ভাল লাগে সেইটোৱে ইউজ কৰিব মই বৰ্তমান ইউজ কৰি আছোঁ ফেচ ট্ৰেকিং ষ্ট্ৰেকিংটো মানে ধুনীয়া গাটো আমাৰ মুভ হয় আমি ইফালে আহোঁ ইফালে আহে ইফালে ইফালে সিফালে যায় তাৰপিছত ধুনীয়াকৈ কৰিলে নহয় কৰাৰ পিছত সেইটো কোনখিনি কোনখিনি টাইম আপোনালোকে এনেকুৱাতো মুভ কৰিবলৈ বিচাৰে ইফালে সিফালে যায় সেইখিনি ধুনীয়া এটা টাইমটো মিলাই ল'ব তলত পিংক কালাৰৰ সেই ফেচ ট্ৰেটনিং বুলি থকাটো বেলেগ বিচাৰিলেও বেলেগ দি দিব পাৰে মই এইটোৱেই অকল ইউজ কৰি আছোঁ বৰ্তমান ফেচ ট্ৰেটনিংটো মই নে নতুন ন ময়ো তাৰপিছত যদি হৈ যায় তেনেহ'লে আপোনালোকে গৈ পিনে একদম হাই কোৱালিটি হ'লেহে ভিডিঅ'টো চাব ভাল লাগে ন গতিকে সৰুকৈ কৰি পিনে একদম তাৰপিছত এক্সপৰ্ট কৰি ল'ব তাৰপিছত ভিডিঅ'টো হৈ গ'ল ছেফ কিন্তু তাতে আকৌ ভিটা বুলি পিনে থাকে মানে লগৰটো লাগি থাকে সেই লগৰটো নোহোৱা কৰিবলৈ আপোনালোকে মই ধুনীয়াকৈ লিংক এটা দিয়ে থৈ দিম তাতে গৈ পিনে চাব আৰু এতিয়া কওঁ যে ৰিলচ ৰিলছ বনালেও নহয় ন ৰিলচটো কেনেকুৱাকৈ এনগেজমেণ্ট পায় সেইটোও কৰি দিওঁ বহুতেই বেলেগ বেলেগ ধৰণৰ কণ্টেণ্ট দিয়ে চব কণ্টেণ্টেই ভাল কিছুমানে ডান্স মই সলায়ে থাকোঁ কেতিয়াবা মই ডান্স দিওঁ কেতিয়াবা এনেকুৱাকৈ খোজকাঢ়িয়ে থাকোঁ কেতিয়াবা আকৌ শ্ল' মইও কৰোঁ কেতিয়াবা আকৌ ট্ৰাঞ্চন কৰোঁ তেনেকুৱা আৰু যিটোতে এনেকৈ চাই মানুহে ভাল পায় সেইটোতে কৰি গৈ থাকিব তাৰপিছত আৰু মেইন কথা হ'ল টাইমটো টাইমটো মেইনটেইন কৰিব তেতিয়াহ'লে ৰিলচ ভাইৰেল হ'বই ভাইৰেল হ'ব নালাগে কেতিয়াও মোৰ মতে কাৰণ মোৰ তেনেকুৱা হৈছিলে আগতে যেতিয়া নেকি কিছুমান ভিডিঅ' চাবচোন কিছুমান মানুহৰ মোৰো আহিছিলে আগতে এটা ভিডিঅ'তে আহিব একদম ফ'ৰ মিলিয়ন ফাইভ মিলিয়ন ভিউজ কিন্তু তাৰপিছত কেইটা ভিডিঅ'ত ভিউজেই নাহে লাইকেই নাপায় ত' সেইটো হ'ব নালাগে নালাগে কম কমকৈ আহক দহ হাজাৰ আঠ হাজাৰ বা বাৰ হাজাৰ বিছ হাজাৰ সিমানেই আহক সিমান আহিলেও কলেবিলাক পায় কাপোৰৰ কাপোৰ যে পিন্ধোঁ যে বেলেগ বেলেগ পেজবিলাকে যে দিয়ে ময়ো পিন্ধোঁ ময়ো পিন্ধোঁ ময়ো কেইটামান পালোঁ বাৰু তো তেনেকুৱা ধৰণৰ পাবলৈ পাৰি কিন্তু সেই এটা ভিডিঅ' যদি ভাইৰেল গৈ পিনে যদি বাকীকেইটাত নাহে তেতিয়া নাপায় সেইকাৰণে একদম সেইটো হ'ব নালাগে একদম ভাইৰেল হ'ব নালাগে দহ হাজাৰে হওক বাৰ হাজাৰে হওক আঠ হাজাৰে হওক এইখিনি নিয়ম এমাহমান কৰি চাব পাৰে ৰিজাল্ট পাবও পাৰে আৰু সেই আগৰ ভিডিঅ'টোত বহুতৰে বোলে ৰিজাল্ট আহিছেও বহুত ভাল ভাল ৰেচপন্স পাইছে ইউটিউবৰ পৰা ত' এইটো ইনষ্টাত আপোনালোকে টিকটো ইউজ কৰিব পাৰিব তো আৰু নেক্সট কি ভিডিঅ' থাকিব কমেণ্টত জনাব আজি লাগিছোঁ তাত পাৰি